বিৰুণকাম টুকুৱেশ্যন আইডিয়া আজি এই ভিডিঅ'টোত ক্লাছ ছেভেনৰ ছ'চিয়েল চাইন্সৰ পৰা কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিব লৈছোঁ এইটো ছেকেণ্ড পাৰ্ট হয় আগৰ পাৰ্টটো যদি চোৱা নাই চেনেলৰ প্লে লিষ্টত গৈ চাব পাৰিব ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব প্ৰতিভা পাটিল ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি আছিল প্ৰতিভা পাটিল নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেন টু ক্লাইম মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বচেন্দ্ৰি পাল মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলা আছিল বচেন্দ্ৰী পাল নেক্সট কুৱেশ্যনটো হৈছে ৱেন ডিড বচেন্দ্ৰি পাল ক্লাইম মাউণ্ট এভাৰেষ্ট বচেন্দ্ৰি পালে কেতিয়া মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নাইনটিন এইট্টি ফ'ৰ বচন্তি পালে ঊনৈছশ চৌৰাশী চনত মাউণ্ট এভাৰেষ্ট আৰোহণ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন চিফ মিনিষ্টাৰ অফ আছাম অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ছৈয়দা আনৱাৰা টাইমুৰ অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল ছৈয়দা আনৱাৰা টাইমুৰ নেক্সট কুৱেশ্যনটো হৈছে ইন হুইট চেয়াৰ গোপীনাথ বৰদলৈ ৱাজ ইলেক্টেড এজ দ্য চিফ মিনিষ্টাৰ অফ আছাম কোন বছৰত গোপীনাথ বৰদলৈ অসমৰ মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব নাইনটিন ফৰ্টি ছিক্স ঊনৈছশ ছয়চল্লিছ চনত গোপীনাথ বৰদলৈ অসমৰ মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছিল নেক্সট কুৱেশ্যনটো হৈছে হু এপইণ্টছ দ্য চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰীক কোনে নিযুক্তি দিয়ে অপশ্যন কেইটাৰ ভিতৰত গভৰ্ণৰ মুখ্যমন্ত্ৰীক ৰাজ্যপালে নিযুক্তি দিয়ে হাউ মেনী চিট্চ ইন লেজিচলেটিভ এচেম্বলী অৱ আসামৰ বিধানসভাত কিমানখন আসন আছে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব ওৱান টুৱেণ্টি ছিক্স অসমৰ বিধানসভাত এশ ছাব্বিশখন আসন আছে হাউ মেনী চিটছ আৰু দে আৰ ইন লোকসভা লোকসভাত কিমানখন আসন আছে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ফাইভ ফৰ্টি ফাইভ লোকসভাত পাঁচশ পঞ্চল্লিছখন আসন আছে নেক্সট কুৱেশ্যনটো হৈছে হাউ মেনী ছিটছ আৰ দেখোন অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব টু ফৰ্টি ফাইভ ৰাজ্যসভাত দুশ পঞ্চল্লিছখন আসন আছে নেক্সট কুৱেশ্যনটো হৈছে ইন হুইট চেয়াৰ মামণি ৰয়চম গোস্বামী অ'ন দ্য চাহিত একাডেমী এৱাৰ্ড কোন বছৰত মামণি ৰয়চম গোস্বামী সাহিত্য একাডেমী বঁটা লাভ কৰিছিল অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো মান নাইণ্টিন এইট্টি থ্ৰী ঊনৈছশ তিয়াশী চনত মামনি ৰচম গোস্বামী সাহিত্য একাডেমী বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য ইকুৱেটৰ দ্য ট্ৰপিক অব কেঞ্চাৰ এণ্ড ট্ৰপিক অব কেপ্ৰিকন প্ৰাচেষ্ট সুচ শব্দ ফলয়িং কণ্টিনেণ্ট কৰ্কটক্ৰান্তি ৰেখা মকৰক্ৰান্তি ৰেখা আৰু বিষুপৰেখা একেলগে নিম্নলিখিত কোনখন মহাদেশৰ মাজেৰে পাৰ হৈ যায় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব আফ্ৰিকা কৰ্কটক্ৰান্তি ৰেখা মকৰক্ৰান্তিৰ ৰেখা আৰু বিষুব ৰেখা একেলগে আফ্ৰিকা মহাদেশৰ মাজেৰে পাৰ হৈ যায় নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য টাৰ্ম অফ লেজিছলেটিভ এচেম্বলি বিধানসভাৰ কাৰ্যকাল কিমান অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব ফাইভ ইয়েৰ্ছ বিধানসভাৰ কাৰ্যকাল হৈছে পাঁচ বছৰ নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ শ্বেয়াৰ মামণি ৰচম গোস্বামী অ'ন দ্য জ্ঞানপীঠ এৱাৰ্ড কোন বছৰত মামণি ৰচম গোস্বামীয়ে জ্ঞানপীঠ বঁটা লাভ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব টু থাউজেণ্ড দুহেজাৰ চনত মামুণি ৰচন গোস্বামীয়ে জ্ঞানপীঠ বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে এ ডেমক্ৰেটিক গভৰ্ণমেণ্ট ইজ বেষ্ট অ'ন গণতান্ত্ৰিক চৰকাৰ কিহৰ ওপৰত প্ৰতিষ্ঠিত অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মাইনৰিটি ৰাইটছ এণ্ড মেজৰিটি ৰুল গণতান্ত্ৰিক চৰকাৰ সংখ্যালঘু অধিকাৰ আৰু সংখ্যাগৰিষ্ঠ শাসনৰ ওপৰত প্ৰতিষ্ঠিত নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য চেয়াৰমেন অৱ নীতি আয়োগ নীতি আয়োগৰ অধ্যক্ষ কোন অপশ্ন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দ'ব প্ৰাইম মিনিষ্টাৰ নীতি আয়োগৰ অধ্যক্ষ হৈছে প্ৰধানমন্ত্ৰী নেক্সট কুৱেশ্যনটো হৈছে ৱেন ডিড দ্য ফাইভ ইয়েৰ প্লেন কাম ইন টু ইফেক্ট পঞ্চবাৰ্ষিক পৰিকল্পনা কেতিয়া কাৰ্যকৰী হৈছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব নাইনটিন ফিফটি ওৱান পঞ্চবাৰ্ষিক পৰিকল্পনা ঊনৈছশ একাৱন্ন চনত কাৰ্যকৰী হৈছিল নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ দ্য নেম অফ দ্য ফাৰ্ষ্ট নিউজ পেপাৰ পাব্লিছ ইন ইণ্ডিয়া ভাৰতবৰ্ষত প্ৰথম প্ৰকাশিত বাতৰি কাকতখনৰ নাম কি আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব দ্য বেংগল গেজেট ভাৰতবৰ্ষত প্রথম প্ৰকাশিত বাতৰি কাকতখনৰ নাম আছিল দ্য বেংগল গেজেট নেক্সট কুৱেশ্যনটো হৈছে হুইচিজ দ্য ফাৰ্ষ্ট আছামিছ নিউজ পেপাৰ পাব্লিছ ইন আছাম অসমত প্রকাশিত প্ৰথমখন অসমীয়া বাতৰি কাকত কি আছিল অপশ্বনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অৰুণোদয় অসমত প্ৰকাশিত প্ৰথম অসমীয়া বাতৰি কাকতখন আছিল অৰুণোদয় নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ শ্বেয়াৰ মামণি ৰয়চম গোস্বামী অ'ন দ্য প্ৰিন্সিপাল প্ৰিন্স ক্ৰছ লৰেট এৱাৰ্ড মামণি ৰচম গোস্বামীয়ে কিমান চনত প্ৰিঞ্চিপাল প্ৰিন্স ক্ৰছ লৰেট বঁটা লাভ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব টু থাউজেণ্ড এইট দুহেজাৰ আঠ চনত মামণি ৰচম গোস্বামীয়ে প্ৰিন্সিপাল প্ৰিন্স ক্ৰছ লৰেট বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু ইনভেণ্টেড দ্য ৱেয়াৰলেছ মেচিন অনাতাঁৰ যন্ত্ৰ কোনে আৱিষ্কাৰ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব মাৰ্কনি অনাতাৰ যন্ত্ৰ মাৰ্কনিয়ে আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুই ষ্টেট অফ নৰ্থ ইষ্ট ইণ্ডিয়া ৱাজ ফৰ্মেলী ন'ন এজ নেফা উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যক আগতে নেফা বুলি জনা গৈছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দিব অৰুণাচল প্ৰদেশ উত্তৰ পূব ভাৰতৰ অৰুণাচল প্ৰদেশক আগতে নেফা বুলি জনা গৈছিল নেক্সট কুৱেশ্যনটো হৈছে হুইচ ডিষ্ট্ৰিক্ট অফ আছাম হেজ দ্য হায়েষ্ট নাম্বাৰ অফ পিপুল লিভিং অসমৰ কোনখন জিলাত সৰ্বাধিক লোকে বাস কৰে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব নগাঁও অসমৰ নগাঁও জিলাত সৰ্বাধিক লোকে বাস কৰে নেক্সট কুৱেশ্যনটো হৈছে দ্য প্ৰচেছ বাই হুইচ ৱাটাৰ কণ্টিনেণ্টলি চেঞ্জেছ ইজ ফ্ৰম পানীয়ে নিৰন্তৰভাৱে ৰূপ সলনি কৰা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় অপশ্বন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব ৱাটাৰ চাইকেল পানীয়ে নিয়ন্ত্ৰণভাৱে ৰূপ সলনি কৰা প্ৰক্ৰিয়াটোক পানীৰ চক্ৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হৈছে ৱেন ৱাজ দ্য ৰাইট টু এডুকেশ্যন এক্ট ইনেক্টেড বাই দ্য পাৰ্লামেণ্ট অৱ ইণ্ডিয়া ভাৰতৰ সংসদৰ দ্বাৰা কেতিয়া শিক্ষাৰ অধিকাৰ আইন প্ৰণয়ন কৰা হৈছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ দ'ব টু থাউজেণ্ড নাইন দুহেজাৰ ন চনৰ চাৰি আগষ্টত ভাৰতৰ সংসদৰ দ্বাৰা শিক্ষাৰ অধিকাৰ আইন প্ৰণয়ন কৰা হৈছিল নেক্সট কুৱেশ্যনটো হৈছে হুইচ ইজ দ্য হায়েষ্ট মাউণ্টেইন পিক অন আৰ্থ পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগ কোনটো অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব মাউণ্ট এভাৰেষ্ট পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগটো হৈছে মাউণ্ট এভাৰেষ্ট আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আগৰ ভিডিঅ'বিলাকে যদি চোৱা নাই ক্লিক কৰি চাব পাৰিব থেংক ইউ